হেল্ল' গাইজ কি খবৰসকলে আশাবোৰ সকলোৱে ভালে আছে আৰু আমাৰ অন্য এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছে আৰু আপোনালোকে আগৰ ভিডিঅ'টোত বহুত মৰম হৈছে এনেদৰে যেন সকলোৱে ভিডিঅ'তে ছাপৰ্ট কৰে বহুত ভাল লাগিব আৰু আজি বতৰটো বহুত ডাৱৰীয়া যোৱাকালি ৰাতিও পানী পৰিছে আৰু এতিয়াও পৰিব চাগৈ একদম ডাৱৰীয়া হৈ আছোঁ পূৰা বতৰটো আৰু এনেকুৱা দিনত গা ধুবলৈ বহুত অসুবিধা দিয়ে কোনে কোনে গা ধুবলৈ টান পোৱা এনেকুৱা দিনত মাৰ গালি খাই খাই গা ধুলোঁ কিবাক গাটো ধ ধ ধ ধ ধ ধ ল'লোঁ এতিয়া আপোনালোকৰ ফালে বাৰু বৰষুণ দিছে নাই এইফালে একদম বহুত বৰষুণ একদম কি কৰিবা আৰু ঠাণ্ডা দিনটো গা নুধিলে উপায় নাই ধুবই লাগিব গাইজ যোৱাকালি ৰাতিৰে খিচাৰি আছিলে চব ঠাণ্ডা দিনত খিচাৰি খোৱা মজাই বেলেগ জল্দি জলদি খাই লওঁ আৰু ভাত বনাওঁ দেই আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ নকৰাকৈ গোটেইখিনি চাই থাকক গাইজ ভাত বনাব লৈছোঁ আৰু এইফালে জুইত ভাত বনাই আছোঁ দেই কিন্তু ওপৰত ছালখন কালি ৰাতি বতাহে উৰুৱাই লাগে থোৱা আহিছোঁ গ'ল কেছ আছে বাৰু কিন্তু ঠাণ্ডা দিনত জুইত ভাত বনোৱা একদম অনুভৱেই বেলেগ আৰু একদম জুইৰ শেষ লৈ গ'লে আৰু এইফালে দেখোঁ চাই চাই হৈ গ'ল সেইবোৰ এইফালে দালি সিদ্ধ হৈ আছে আৰু মই জুই ঢালি আছোঁ গাইছ এইফালে কবি আলু বন্ধাকবি আলু কাটি থৈছোঁ এইফালে পিঁয়াজ আৰু দালি দি হ'লে তেল মাৰি পেলাই বন্ধাকবি ভজাটো বহাই দিম সি মানে বহুত ভাল পায় বন্ধাকবি ভজা খাই সেইটো কাৰণে মই বনাম আৰু দেই প্ৰিয়জনৰ কাৰণে যিকোনো কাম কৰিব পাৰি হয়নে নাই দুখীয়া ঘৰৰ ছোৱালী গাইজ অলপ চাপৰ্ট চাপৰ্ট কৰিব আৰু আপোনালোকে চাপৰ্ট কৰিব কিছুমানে কৰে বাৰু আৰু কিছুমানে চাপৰ্ট কৰিব এৰি বহুত বেয়া বেয়াকৈ লিখি দিয়ে কমেণ্টত গাইজ বিয়া নহ'লে এনেকৈ জুই থাকিব গৈছোঁ আৰু বিয়া হ'বলৈ বাকী আছিলে ইমান ঠাণ্ডা বতাহ মাৰি আছে গাইজ একদম লেপৰ তলত শুই থকা বয়সত ভাত বনাই আছোঁ ইয়াতে কাঁইচ বহুত বতাহ মাৰি আছে মানে একদম চপোৱাটো ভালকৈ নজ্বলে মায়ে ক'লে কিছু ভাতকেইটা বহাই দিয়ে তাতে সোনকালে সোনকালে বহাই দিওঁ আৰু এটা জুইত বনা ভাত আঞ্জাবিলাক মানে খাবলৈ বহুত সোৱাদ হয় আৰু টেষ্টি লাগে খাই সেইটো কাৰণে ইয়াতে বনালোঁ কিছুমানে কমেণ্ট কৰে আৰু দেই তহঁত দুজনকে খোৱা বোৱা বাতি আৰু কি বেলেগ কাম বন নাই নেকি খোৱা বোৱা ভিডিঅ' বনাই থকা হৈছে আমি ডেইলী ব্লগ দিওঁ চব ডেইলী লাইফত আমি খোৱা বোৱা কৰিমেই সেইখিনি ভিডিঅ'ত দিওঁ বাৰু ব্লগ যেতিয়া দিব লাগিব সেইখিনি বেয়া গাইচ দালিখিনি সিদ্ধ হৈ গ'ল এইফালে গেছত ভাতকেইটা বহাই দিলোঁ সোনকালে সোনকালে হ'লে হয় আৰু দেই কাঁইচ হাতৰ অৱস্থা ভিডিওটি ইমানতে এন্ডিং করেছি যদি ভাল লাগে গাই লাইক কমেন্ট শেয়ার সাবস্ক্রাইব আর কমেণ্ট এটা করে দিব দে